নমস্কাৰ বড়ো মিডিয়াম স্পেচিয়েল ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোক আটাইলৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ' চাই বহুখিনি শিকিব পাৰিছে। ভিডিঅ'টি চাই মোলৈ কমেণ্ট লিখাৰ কাৰণে আপোনালোক মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ আপোনালোকৰ কমেণ্টবোৰে মোক নতুন নতুন ভিডিঅ' বনাই থকাৰ কাৰণে উৎসাহিত কৰি তোলে। গতিকে মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি আমি বড়ো ভাষাৰ আৰু কেইটামান বাক্য বনাবলৈ চেষ্টা কৰোঁ। আগৰ ভিডিঅ'টোত মই সচৰাচৰ চলি থকা কাম যেনে খাওঁ, যাওঁ, মই স্কুললৈ যাওঁ, মই ভাত খাওঁ, আমি গান গাওঁ, তুমি গুৱাহাটীলৈ যোৱা, বা তেওঁ ইয়াত আহে, তেনেকুৱা ধৰণৰ কথাবিলাক আমি বড়ো ভাষাত কেনেকৈ কওঁ সেই বিষয়ে মই আপোনালোকক কৈছিলোঁ। যেনে মই ভাত খাওঁ, आं ओंखाम जायो, जों दै लोङो, আমি পানী খাওঁ, তেওঁ ইয়ালৈ আহে, बियो बेवहाय फैयो, আমি স্কুললৈ যাওঁ, जों फरायसालियाव थाङो। বড়ো ভাষাৰ অন্তত, বাক্যৰ অন্তত আমি উচ্চাৰণ কৰা বুলি মই আগৰ ভিডিঅ'টোত কৈছিলোঁ। সচৰাচৰ হৈ থকা কামবিলাক বুজাবলৈ, দৈনন্দিন মানে চলি থকা কামবিলাক আমি বুজোৱাৰ কাৰণে বড়ো ভাষাৰ বাক্যৰ ক্ষেত্ৰত বাক্যৰ অন্তত আমি উচ্চাৰণ এটা পাওঁ, সেই বিষয়ে মই আগৰ ভিডিঅ'ত অলৰেডি কৈছিলোঁ। আজি মই আপোনালোকক শিকাব বিচাৰিছোঁ হৈ যোৱা কামবিলাক আমি বড়ো ভাষাত কেনেকৈ এক্সপ্ৰেছ কৰিম। অতীতৰ কথা, যেনিবা মই গৈছিলোঁ, তুমি আহিছিলা, তেওঁ গৈছিল, মই ভাত খাইছিলোঁ, তেনেকুৱা ধৰণৰ কথাবিলাক বড়ো ভাষাত আমি কেনেকৈ ক'ম। তো এইবিলাক তেনেকুৱা ধৰণৰ বাক্যবিলাক হ'ল অতীতৰ কথা, পাষ্ট টেন্স। আমি চিম্পল পাষ্টত থকা অসমীয়া বাক্যবিলাক আমি বড়ো ভাষাৰ ক্ষেত্ৰত কেনেকৈ আমি ক'ম, এই বিষয়ে মই আপোনালোকক ক'ব বিচাৰিছোঁ। তো ইয়াত তেনেকুৱা বাক্যৰ ক্ষেত্ৰত এটা সময়ত হৈছিল বা এটা সময়ত হৈছিল বুলি আমি যেতিয়া বুজাবলৈ যাওঁ বাক্যৰ থ্ৰুৱেদি, বাক্যৰ জৰিয়তে, তেতিয়া বড়ো ভাষাৰ ক্ষেত্ৰত বাক্যৰ অন্তত দং মন ব্যৱহাৰ কৰা হয়। দং মন শব্দটো ব্যৱহাৰ কৰা হয়। এই ক্ৰিয়াসূচক শব্দৰ লগত দং মন যোগ কৰি দিলে আমি পাষ্টত হৈ যোৱা এটা কাম আমি এক্সপ্ৰেছ কৰিব পাৰিম বড়ো ভাষাত। যেনে থাং শব্দটোৰ অসমীয়া শব্দ আছিলে যোৱা। ইয়াত থাং শব্দটোৰ লগত আমি দংমন যেতিয়া যোগ কৰি দিওঁ, তেতিয়াহ'লে থাং দংমন শব্দটোৰ অৰ্থটো হ'ব গৈছিলোঁ, গৈছিলা বা গৈছিলে, তেনেকুৱা ধৰণৰ মিনিং বুজাব। ইয়াত এটা কথা কৈ ল'ব লাগিব যে অসমীয়াৰ ক্ষেত্ৰত যে মই প্ৰনাউনৰ লগত, মই শব্দটোৰ লগত যেতিয়া আমি বাক্যটো ক'বলৈ যাওঁ, তেতিয়াহ'লে মই গৈছিলোঁ বুলি কওঁ। বা তুমি সৰ্বনামৰ লগত যেতিয়া মই বাক্যটো ক'বলৈ যাওঁ অসমীয়াত, তেতিয়াহ'লে তুমি গৈছিলা, তই গৈছিলি, আপুনি আহিছিল, তেনেকুৱা ধৰণৰ আপুনি আহিছিল বা আপুনি আহিছিলে, তেনেকুৱা ধৰণৰ বাক্যবিলাক আমি অসমীয়াৰ ক্ষেত্ৰত কওঁ। কিন্তু ইয়াত গৈছিলা, গৈছিলোঁ, আহিছিল বা আহিছিলে, আহিছিলি, গৈছিলি, তেনেকুৱা ধৰণৰ ই কাৰৰ মানে কথা ইয়াত বড়ো ভাষাৰ ক্ষেত্ৰত নাই। ইয়াত মই, তুমি, আপুনি, তই, যি সৰ্বনামে ব্যৱহাৰ নকৰক কিয় আপোনালোকে বড়ো ভাষাৰ ক্ষেত্ৰত চবৰে ক্ষেত্ৰত একে। বড়ো ভাষাত ইয়াত থাং দংমন, আং থাং দংমন, বড়ো ভাষাত আং শব্দটোৰ লগতো আং সৰ্বনামৰ লগতো থাং দংমন বুলি হ'ব। আৰু যেতিয়া নং সৰ্বনাম ব্যৱহাৰ কৰিম বা নং মানে তই বা তুমি সৰ্বনাম আমি যেতিয়া ব্যৱহাৰ কৰিম, তেতিয়া কেতিয়াও থাং দংমন বুলিয়ে কওঁ। ইয়াত অসমীয়াৰ নিচিনাকৈ মানে তই বা তুমি ব্যৱহাৰ কৰাৰ কাৰণে ইয়াত গৈছিলা বা গৈছিলি তেনেকুৱা আমাৰ কোনো চেঞ্জ বড়ো ভাষাৰ ক্ষেত্ৰত নাই। তো যদি চাব যাওঁ এই ক্ষেত্ৰত ভাষাৰ জটিলতাটো মানে অলপ কম যেনহে লাগে বড়ো ভাষাৰ ক্ষেত্ৰত।
যদি আমি শব্দ অৰ্থবিলাক আমি জানো বা শব্দ অৰ্থবিলাক আমি যদি শিকি ল'ব পাৰোঁ তেতিয়াহ'লে ভাষাৰ জটিলতাটো অসমীয়াতকৈ এই ক্ষেত্ৰত বড়ো ভাষাত কিছু কম বুলিয়ে আমি অনুভৱ কৰিব পাৰোঁ। ইয়াত আহক আমি কেইটামান উদাহৰণ লওঁ। মই স্কুললৈ গৈছিলোঁ, তো ইয়াত বড়ো ভাষাত বাক্যটো হ'ব আং ফৰাইচালিয়াও থাং ডাংমান। থাং শব্দটো এটা ভাৰ্ব হয়, ক্ৰিয়াসূচক শব্দ হয়, সেইটোৰ লগত আমি ডাংমান যোগ কৰি দিলোঁ, সেইটো পাষ্টত হৈ যোৱা এটা কাম বুজালে। যোৱাকালি যদি আমি যোৱাকালি গৈছিলোঁ সেই শব্দটো মানে মিন কৰিব যাওঁ বা বুজাব যাওঁ, যোৱাকালি শব্দটোৰ বড়ো শব্দটো হৈছে মৈয়া। মই যোৱাকালি স্কুললৈ গৈছিলোঁ বুলি যদি আমি অসমীয়া বাক্যটো যদি বড়ো ভাষাত ট্ৰেন্সলেট কৰি ক'বলগীয়া হয় তেতিয়াহ'লে হ'ব যে আং মৈয়া ফৰাইচালিয়াও থাंदोंमोन, তেনেকুৱা হ'ব। তো বিয়ে বেवहाय फैदोंमोन, মই কৈছোঁ তেওঁ ইয়ালৈ আহিছিল, বিয়ে बेवहाय फैदोंमोन। বিয়ে তেওঁ মানে বিয়ে, बेवहाय মানে ইয়ালৈ, আহিছিল অহা শব্দটোৰ বড়ো ভাষাটো হৈছে ফৈ। তো যেহেতু আহিছিল বুজাব বিচাৰিছোঁ তেতিয়াহ'লে ইয়াত ফৈ শব্দটোৰ লগত ডংমন আমি যোগ কৰি দিলে ইয়াত আহিছিল বুজাব। তো তেওঁ ইয়ালৈ আহিছিল, বিয়ে बेवहाय फैदोंमोन। তো आं ओंखाम जादोंमोन, आं माने মই, ओंखाम माने भात, दोंमोन जादोंमोन, ओंखाम जादोंमोन भात खाইছিলোঁ। आं ओंखाम जादोंमोन, মই ভাত খাইছিলোঁ। आं ओंखाम जादोंमोन। जों फुटबल गेलेदोंमोन, जों माने आमी, फुटबल खेलिছিলোঁ, খেলা শব্দটোৰ বড়ো ভাষাটো হৈছে গেলে। তো গেলে শব্দটোৰ লগত যেতিয়া আমি ডংমান যোগ কৰি দিওঁ তেতিয়াহ'লে সেইটো খেলিছিলোঁ বুলি বুজাব। তো जों फुटबल गेलेदोंमोन, আমি ফুটবল খেলিছিলোঁ। মই এখন কিতাপ পঢ়িছিলোঁ, মই মানে আং, কিতাপ মানে বড়ো ভাষাত বিজাপ শব্দটো ব্যৱহাৰ কৰা যায়। মই কিতাপ, এখন মানে বড়ো ভাষাত গাংছে শব্দটো ব্যৱহাৰ কৰা যায়। গাংছে কাউণ্টিঙৰ কাৰণে গাংছে, গাংনে, গাংথাম, গাংব্रै, মানে এখন, দুখন, তিনিখন, চাৰিখন এনেকুৱা ধৰণৰ আমি কাউণ্টিংটো বুজাবলৈ গাংছে, গাংনি, গাংথাম, গাংব্रै তেনেকুৱা আমি শব্দবিলাক ব্যৱহাৰ কৰোঁ। তো ইয়াত মই এখন কিতাপ পঢ়িছিলোঁ, আং গাংছে, এখন মানে গাংছে, কিতাপ মানে বিজাপ, फरायदोंमोन, পঢ়া শব্দটোৰ কাৰণে ফৰাই শব্দটো আমি ব্যৱহাৰ কৰোঁ বড়ো ভাষাৰ কাৰণে। ইয়াত পঢ়িছিলোঁ এই শব্দটো বুজাবৰ কাৰণে বড়ো ভাষাত আমি ব্যৱহাৰ কৰিম फरायदोंमोन, ইয়াত ডংমন যোগ কৰি দিছোঁ। ইয়াত आं गांसे बिजाब फरायदोंमोन, মই এখন কিতাপ পঢ়িছিলোঁ। আমি বজাৰলৈ গৈছিলোঁ, আমি মানে जों বজাৰলৈ, বাজাৰাও বা হাথায়াও, আমি বজাৰলৈ গৈছিলোঁ, আমি মানে जों বজাৰলৈ মানে হাথায়াও, বজাৰ মানে হাথায়াও थांदोंमोन। তো जों হাথায়াও थांदोंमोन। মই ৰাতিপুৱা চাহ একাপ খাইছিলোঁ, आं फुङाव, ৰাতিপুৱা মানে ফুং সময়খিনি বুজোৱাৰ কাৰণে फुङाव আও যোগ কৰি দিছোঁ। তো आं फुङाव
কাপছে এই কাপছে ইয়াত এটা মই আজি আপোনালোকক এটা কথা কৈ থ'ব বিচাৰিছোঁ মই আজি আপোনালোকক এটা কথা কৈ থ'ব বিচাৰিছোঁ চে মানে এটা এক ওৱান চে মানে ওৱান কাপছে এই কাপ গিলাচ চে এই গিলাচ ইয়াত যিকোনো মানে জোখৰ লগত যিকোনো জোখ বা মাপ যিকোনো জোখ বা মাপৰ লগত যদি আমি চে শব্দটো ব্যৱহাৰ কৰি দিওঁ তেতিয়াহ'লে 1 ইউনিটটো বুজাম মানে কিলো চে 1 কিলো খাংচি চে একাহী খুৰিছে এবাটি খুৰিছে এবাটি গিলাচছে এগিলাচ তো ঠিক তেনেদৰে কাপছে একাপ তো ইয়াত মই কৈ আছিলোঁ যে আং কাপছে মই একাপ চাহ খাইছিলোঁ আং কাপছে একাপ চাহ লংডং ইয়াত মই আগতে কোৱাৰ নিচিনাকৈ ইয়াত লং শব্দটো মানে কি চাহ খোৱা পানী খোৱা বা যিকোনো তেনেকুৱা ধৰণৰ লিকুইড মানে ছাবষ্টেঞ্চ বা লিকুইড বস্তুবিলাক জলীয় বস্তু যেতিয়া খোৱাৰ কাৰণে আমি ব্যৱহাৰ কৰোঁ তেতিয়া এই তেনেকুৱা খোৱা শব্দটোৰ কাৰণে আমাৰ বড়ো ভাষাত লং শব্দটো ব্যৱহাৰ কৰা হয় যেনে ভাতৰ ক্ষেত্ৰত আমি যা শব্দটো ব্যৱহাৰ কৰিম পানীৰ ক্ষেত্ৰত কিন্তু আমি লং ব্যৱহাৰ কৰিম তো ইয়াতো আমি ৰাতিপুৱা চাহ খাইছিলোঁ মই ৰাতিপুৱা একাপ চাহ খাইছিলোঁ তো আং ফুঙাও কাপছে চাহ লংডংমান তো ইয়াত আপোনালোকে আজি মনত ৰাখিব আগৰ ভিডিঅ'বিলাকতো আমি ক্ৰিয়াসূচক শব্দ আমি ব্যৱহাৰ কৰিছোঁ এই ক্ৰিয়াসূচক শব্দবিলাকৰ লগত যেতিয়া আমি দংমান শব্দটো যোগ কৰি দিম বা দংমান শব্দটো যেতিয়া যোগ কৰি দিওঁ তেতিয়া সেই শব্দটো বা সেই বাক্যটো আমাৰ বড়ো ভাষাৰ ক্ষেত্ৰত মানে কৰিছিলোঁ খেলিছিলোঁ বা গৈছিলা আহিছিল তেনেকুৱা ধৰণৰ পাষ্টত বা অলৰেডি মানে অতীতত হৈ যোৱা কামবিলাক বুজাৰ বাক্যবিলাক আমি বড়ো ভাষাৰ ক্ষেত্ৰত তেনেকুৱাকৈ আমি ক'ম অতীতত হৈ যোৱা কামবিলাক যেনে যোৱাকালি হৈছিলে এক ঘণ্টা আগত হৈছিলে বা যোৱা বছৰ হৈছিলে বা পাষ্টৰ যিকোনো সময়ত হৈ যোৱা কামবিলাক যদি আমি বুজাবলৈ যাওঁ তেতিয়াহ'লে বড়ো ভাষাৰ অন্তত সেই ডংমান শব্দটো থাকিব আৰু ডংমান শব্দটো ক্ৰিয়াসূচক শব্দৰ লগত যোগ হৈ থাকিব আপোনালোকে নিশ্চয় বুজি পাইছে তো আশা কৰিছোঁ আপোনালোকে বুজি পাইছে আৰু ঠিক তেনেকৈ আপোনালোকে যত্ন কৰিব চেষ্টা কৰিব অভ্যাস কৰি থাকিব চেষ্টাৰ অসাধ্য একো নাই এইটো জাষ্ট ভাষা মাত্ৰ এটা ভাষা প্ৰেক্টিচৰ জৰিয়তে শিকিব পাৰে নেচাৰেলি শিকিব পাৰে ভাষা শিকাৰ কাৰণে বহুত মানে কিতাপ পঢ়িব লাগিব বহুত কিবা ডিগ্ৰী ল'ব লাগিব তেনেকুৱা ধৰণৰ কথা নহয় ভাষা নেচাৰেলি শিকিব পাৰে আপোনালোকে মই যিখিনি কথা কৈছোঁ নিজৰ লগ বন্ধুৰ লগত যদি আপোনালোকে এইখিনি কথা অভ্যাস কৰি থাকে যদি প্ৰেক্টিচ কৰি থাকে নিশ্চয়কৈ আপোনালোকে খুব কম সময়ৰ ভিতৰত বড়ো ভাষা শিকি পেলাব বুলি মই ভাবোঁ বা মোৰ এটা দৃঢ় বিশ্বাস মোৰ শুভেচ্ছা থাকিল আজিলৈ ইমানতে সামৰণি মাৰিছোঁ থেংক ইউ